নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ আজি আপোনালোকৰ কাৰণে পূৰ্ব প্ৰশ্ন কাকতৰ সমাধানৰ এটিখন লৈ আহিছোঁ আৰু আজিৰ খণ্ডটোত আমি গুৱাহাটী হাইকোৰ্টৰ এখন পূৰ্বৰ প্ৰশ্ন কাকত আলোচনা কৰিম যিখন পেপাৰ হৈছিলে 6/4/2014 আৰু এইখন আছিলে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ পেপাৰ আৰু গুৱাহাটী হাইকোৰ্টৰ কপিজ টাইপিষ্টৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হ'ব কাৰণ একেধৰণৰ এক্সাম যিহেতু আৰু অসমৰ অন্য এক্সাম যেনে হেল্থৰ এক্সাম কম্পিউটাৰ অপাৰেটৰ APDCL DIPR SSC অসম পুলিচ সকলো এক্সামৰ কাৰণে আপোনালোকৰ সেশনটো কামত আহিব আৰু এই সেশনটো মেইনলি জেনেৰেল নলেজৰ প্ৰশ্ন উত্তৰ আলোচনা কৰা হৈছে আৰু ইয়াতে সম্ভাৱ্য অন্য প্ৰশ্ন আগবঢ়োৱা হৈছে এটা দুটা তো আপোনালোকে সেশনটো ধৈৰ্যৰে এফালৰ পৰা চাই যাওক তো আহক আমি সেশনটো আৰম্ভ কৰোঁ তো আজিৰ প্ৰথম প্ৰশ্নটো হ'ব এনেকুৱা FIFA World Cup 2014 will be held at ফিফা ৱৰ্ল্ড কাপ 2014 যিখন হৈ গৈছিলে সেইখন ক'ত হৈছিলে এইখন যিহেতু 2014 আগৰ পেপাৰ আছিলে সেইকাৰণে প্ৰশ্নটো এনেকৈ দিয়া আছে তো ফিফাৰ 2014টো হৈছে ইয়াতে ব্ৰাজিলত হৈছিলে অপশ্যন এটো ইয়াৰ শুদ্ধ উত্তৰ 2 নম্বৰটো চাব পংকজ আদৱানী ইজ ৰিলেটেড টু হুইচ গেম পংকজ আদৱানী কিহৰ লগত জড়িত তেওঁ স্নুকাৰৰ লগত জড়িত স্নুকাৰ খেলবিধৰ লগত তেওঁ জড়িত ইয়াৰ পিছতো চাব 3 নম্বৰটো Gazaras or Super Hercules recently met with an accident in Central India is তো এইটো এটা কাৰেণ্ট এফেয়াৰ প্ৰশ্ন আছিলে সেই সময়ত আৰু ইয়াৰ শুদ্ধ উত্তৰটো আছিলে এন এয়াৰ ফ'ৰ্চ কেৰিয়াৰ এখন এয়াৰ ফ'ৰ্চৰ একচুৱেলি কেৰিয়াৰ আছিলে তো বিমান আছিলে তেনেকুৱা ধৰণৰ 4 নম্বৰটো চাব হুইচ ফৰেন ডিগনিটেৰী ৱাজ দ্য গেষ্ট অফ অনাৰ ফৰ ৰিপাব্লিক ডে পেৰেড অন 26 জানুৱাৰী 2014 26 জানুৱাৰী 2014 যিটো গণতন্ত্ৰ দিৱস আছিল তাতে এগৰাকী বিশেষ অতিথি নিমন্ত্ৰণ কৰা হৈছিলে সেই অতিথিগৰাকী কোন আছিলে প্ৰাইম মিনিষ্টাৰ অফ জাপান আৰু বৰ্তমান জাপানৰ প্ৰাইম মিনিষ্টাৰ কোন চিনজু এবে 5 নম্বৰটো হৈছে হুইচ মোগল ৰুলাৰ ৱাজ এ নউন ছায়াৰ উৰ্দু পয়েট বুলি কোৱা হৈছে ছায়াৰ অৰ্থটো উৰ্দু পয়েট কোনগৰাকী মোগল শাসক উৰ্দু পয়েট আছিলে লগতে শাসক হোৱাৰ উপৰিও তেওঁ হৈছে বাহাদুৰ শ্বাহ জাফৰ অপশ্যন এটো শুদ্ধ উত্তৰ আৰু এইটো যথেষ্ট ইম্পৰ্টেণ্ট বিভিন্ন এক্সামৰ কাৰণে প্ৰয়োজনীয় ইয়াৰ পিছতো চাব 6 নম্বৰটো হুইচ ওৱান অফ দ্য ফলোয়িং বুক ইজ ৰিটেন বাই বিক্ৰম হেথে লিখা কিতাপ কোনখন বাৰু ইয়াৰে ইয়াতে চাৰিটা অপশ্যনৰ ভিতৰত অপশ্যন চিটো যোনটো এ সুইটেবল বয় এইখন কিতাপ তেওঁ লিখিছিলে আৰু এই প্ৰশ্নটো বিভিন্ন এক্সামত ৰিপিট হৈছে 7 নম্বৰটো হৈছে হুইচ টাৰ্ম ইজ নট এছ'চিয়েটেড উইথ দ্য স্পৰ্ট ক্ৰিকেটৰ লগত জড়িত নহয় কোনটো টাৰ্ম তো ইয়াৰে যিটো অপশ্যন নম্বৰ ডি আছে চেণ্টাৰ ফৰৱাৰ্ড এইটো ক্ৰিকেটৰ লগত জড়িত নহয় বুলি কোৱা হৈছে বাকীকেইটা জড়িত 8 নম্বৰটো হৈছে হুইচ চিটি হেজ দ্য মুন ৰেল ট্ৰেন্সপৰ্ট ফেচিলিটি মনো ৰেল ট্ৰেন্সপৰ্ট ফেচিলিটি কোনখন চহৰত আছে তো ইয়াতে অপশ্যন নম্বৰ এ মুম্বাই চহৰত এই ফেচিলিটিটো আছে 9 নম্বৰটো চাব দেৱযানী খুবৰে গেট এই নামটোৱে অকণমান বেলেগ ধৰণৰ এও ৱাজ ৰিচেণ্টলি ইন নিউজত আছিলে 2013 চনৰ সময়ত 2013 এইখন একচুৱেলি 14 পেপাৰ হয় 13 চনৰে এইটো নিউজ আছিলে আৰু কি কাৰণত নিউজত আছিলে বা কিয় নিউজত আছিলে তো এই যিগৰাকী ব্যক্তি এও এগৰাকী আছিলে ডেপুটি কনচুল জেনেৰেল 10 নম্বৰটো হৈছে ফাৰ্ষ্ট স্পৰ্ট পাৰ্চন টু বি এৱাৰ্ডেড ভাৰত ৰত্ন ইজ এগৰাকী স্পৰ্ট পাৰ্চন যাক প্ৰথম ভাৰত ৰত্ন বঁটা প্ৰদান কৰা হৈছে অৰ্থাৎ ভাৰত ৰত্ন বঁটা পোৱা প্ৰথমগৰাকী খেলুৱৈ হৈছে শচীন তেণ্ডুলকাৰ 11 নম্বৰটো হৈছে প্ৰেজেণ্ট চিফ জাষ্টিচ অফ গুৱাহাটী হাইকোৰ্টৰ বৰ্তমান চিফ জাষ্টিচ গৰাকী কোন বাৰু বৰ্তমান গৰাকী আপোনালোকে নিশ্চয় জানে কিন্তু সেই সময়ৰ মতে এনচাৰটো বেলেগ আছিলে 2013 চনত আছিলে শ্ৰী লানচুং কুম জামিৰ আৰু বৰ্তমান হৈছে এইগৰাকী আজিকুট্টিৰা সুমাইয়া বোপান্না এএছ বোপান্না বুলিও ক'ব পাৰি ইয়াৰ পিছতো চাব 12 নম্বৰটো ৰিচেণ্টলি PSLV C-16 ৰকেট ৱাজ লঞ্চ বাই ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ইছৰো ফ্ৰম শ্ৰীহৰিকোটা ইন কণ্টেক্সট অফ স্পেচ ৰিচাৰ্চ প্ৰগ্ৰেম হোৱাট ইজ দ্য এক্সপানশ্যন অফ টাৰ্ম PSLV অৰ্থাৎ ইয়াতে প্ৰশ্নটো হৈছে PSLVৰ ফুল ফৰ্মটো সুধিছে PSLVৰ ফুল ফৰ্মটো যথেষ্ট সহজ পোলাৰ ছেটেলাইট লঞ্চ ভেহিকল আৰু কেতিয়াবা ইছৰোৰ ফুল ফৰ্ম সোধে সেইটো মনত ৰাখিব ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন 13 নম্বৰটো হৈছে আৰ্ট আৱাৰ ডে এণ্ড এনাৰ্জি ছেভিং ইনিচিয়েটিভ ইজ চেলিব্ৰেটেড অন এইটো কোনদিনা চেলিব্ৰেট কৰা হয় মাৰ্চ 29ত এইটো চেলিব্ৰেট কৰা হয় যিটো কোৱা হৈছে আৰ্ট আৱাৰ ডে
ICC World T20 Cup 2014 is being held in 2014 যি ICC World T20 হৈছিলে ক'ত হৈছিলে তো এয়া হৈছিলে অপশ্যন নম্বৰ চি বাংলাদেশত হৈছিলে 15 নম্বৰটো হৈছে IC chips used in computers are usually made of IC chip টো কিহৰ দ্বাৰা বনোৱা হয় তো এইটো বনোৱা হয় সিলিকনৰ দ্বাৰা ইয়াৰ পিছতো হৈছে 16 নম্বৰটো ফাইণ্ড দ্য ওড টাৰ্ম আউট ইয়াৰ পৰা ওড টাৰ্মটো বাছি উলিয়াব দিছে অৰ্থাৎ অমিলটো বাছি উলিয়াব দিছে ইণ্টাৰনেট লিনাক্স ইউনিক্স উইণ্ডোজ তো ইয়াতে অমিল কোনটো হ'ব বাৰু ইণ্টাৰনেটটো অমিল হ'ব কাৰণ লিনাক্স ইউনিক্স উইণ্ডোজ এইবোৰ হৈছে অপাৰেটিং চিষ্টেম কিন্তু ইণ্টাৰনেটটো হৈছে এটা বেলেগ বস্তু ইয়াৰ পিছতো হৈছে 17 নম্বৰটো গ্ৰেণ্ড পিক্স F1 চেম্পিয়ন হু মেট উইথ এন এক্সিডেণ্ট এট এ স্কাই ৰিজৰ্ট ইজ এগৰাকী ব্যক্তিয়ে সেই সময়ৰ কাৰেণ্ট এফেয়াৰ প্ৰশ্ন আছিলে গ্ৰেণ্ড পিক্স F1ৰ চেম্পিয়ন আছিলে তেওঁ স্কাই ৰিজৰ্টত এটা এক্সিডেণ্ট হৈছিলে আৰু সেই সময় সেইগৰাকী ব্যক্তি আছিলে মাইকেল অপশ্যন এটো মাইকেল চুমছাৰ এইটো এতিয়া ইমান ইম্পৰ্টেণ্ট নহয় বাৰু তথাপি আপোনালোকে জানি লোৱাটো ভাল দ্য কেমিকেল নেম অফ অৰ্ডিনেৰী টেবল চল্টৰ যিটো কেমিকেল নেম ৰাসায়নিক নেম সেইটো হৈছে ছডিয়াম ক্লৰাইড অপশ্যন বিটো ইয়াৰ শুদ্ধ উত্তৰ 19 নম্বৰটো হৈছে দ্য ফাৰ্ষ্ট নিউক্লিয়াৰ পাৱাৰ ছাবমেৰিন অফ ইণ্ডিয়া ইজ এইটো যথেষ্ট ইম্পৰ্টেণ্ট নিউক্লিয়াৰ পাৱাৰ ছাবমেৰিন আমাৰ ভাৰতবৰ্ষৰ প্ৰথমখন হৈছে INS এৰিহাণ্ট এইবাৰ প্ৰশ্নটো হৈছে 20 নম্বৰটো হু অলছ' ন'ন এজ মেডিবা ইন চাউথ আফ্ৰিকা ডাইড ইন 2013 মৃত্যু হোৱা এগৰাকী ব্যক্তি যাক চাউথ আফ্ৰিকাত মাডিবা বুলি জনা গৈছিলে সেই ব্যক্তিগৰাকী কোন যথেষ্ট ইম্পৰ্টেণ্ট নেলছন মেণ্ডেলা 21 নম্বৰটো হৈছে হু ইজ দ্য ডাইৰেক্টৰ অফ দ্য ফিল্ম লাইফ অফ পাই চিনেমাখনৰ ডাইৰেক্টৰগৰাকী কোন তেওঁ হৈছে এং লি ইয়াৰ পিছত হৈছে নেমড মাৰ্চ ৰভাৰ অফ নাছা অৰ্থাৎ আমেৰিকাৰ যিটো স্পেচ এজেঞ্চি আছে তেওঁলোকে মংগল গ্ৰহলৈ পঠিওৱা এখন ৰভাৰ যান এই যানখনৰ নাম কি অপশ্যন বিটো হৈছে কিউৰিয়চিটি সেই সময়ত যথেষ্ট নিউজত আছিলে এইটো 23 নম্বৰ প্ৰশ্নটো চাব ইন এন অৰ্ডিনেৰী ইয়াৰ অৰ্থাৎ যিকোনো সাধাৰণ বৰ্ষত যেনে লিপ ইয়াৰ নহয় আৰু তেনেকুৱা ধৰণৰ বৰ্ষৰ কথা কোৱা হৈছে হুইচ 3 months বিগিন অন দ্য চেম ডে অফ দ্য উইক একচুৱেলি তিনিটা মাহ আছে সাধাৰণ বৰ্ষত তাৰে কোন তিনিটা মাহ হয় সেই তিনিটা মাহ যিকেইটাৰ প্ৰথম দিনটো 1 তাৰিখটো এটা বাৰতে পৰে অৰ্থাৎ সপ্তাহৰ যেনে সোমবাৰতে পৰিব গোটেইকেইটাৰ সোমবাৰতে পৰিব 1 তাৰিখটো তেনেকুৱা ধৰণৰ মাহকেইটা হৈছে ফেব্ৰুৱাৰী মাৰ্চ আৰু নৱেম্বৰ কিন্তু লিপ ইয়াৰৰ ক্ষেত্ৰত এইটো প্ৰযোজ্য নহয় সাধাৰণ বৰ্ষৰ ক্ষেত্ৰত হয় 24 নম্বৰটো হৈছে কপিলা বস্তু ৰিলিক্স ফ্ৰেগমেণ্ট অফ লৰ্ড বুদ্ধাছ বোন ফৰ দ্য ছেকেণ্ড টাইম ইন 114 years ৰিচেণ্টলি ট্ৰেভেলড ফ্ৰম ইণ্ডিয়া টু কপিলা বস্তু ৰিলিক্স বা যিটো কোৱা হৈছে লৰ্ড বুদ্ধৰ বোন বা হাৰ্ডি মৃত অৱশেষ বুলি ক'ব পাৰে দেহাৱশেষ যিটো কোৱা হৈছে তো তেনেকুৱা ধৰণৰ এটা বস্তু ভাৰতবৰ্ষৰ পৰা শ্ৰীলংকালৈকে লৈ যোৱা হৈছিলে অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ এইটো কাৰেণ্ট এফেয়াৰ প্ৰশ্ন আছিলে নেম দ্য অৰ্ডাৰ অফ দ্য বুক ট্ৰেইন টু পাকিস্তান হু ডাইড ৰিচেণ্টলি ট্ৰেইন টু পাকিস্তান কিতাপখন কোনে লিখিছিলে যিখন কিতাপৰ লিখকগৰাকী 2013 চনত মৃত্যু হৈছিলে তেওঁ হৈছে অপশ্যন চি খুশৱন্ত সিং যথেষ্ট ইম্পৰ্টেণ্ট ডাইৰেক্টলি প্ৰশ্নটো আহি যায় কেতিয়াবা ট্ৰেইন টু পাকিস্তান কিতাপখনৰ লিখক কোন বুলি 26 নম্বৰটো হৈছে বিশ্বৰূপম ইজ এ 2013 তামিল স্পাই থ্ৰিলাৰ ফিল্ম written, directed and co-produced by Des who also enacts the lead role এই যিখন বিশ্বৰূপম চিনেমা তামিল চিনেমা হয় এইখন লিখিছে ডাইৰেক্ট কৰিছে প্ৰডিউচ কৰিছে এইগৰাকী কোন যিয়ে চিনেমাখনত এটা লিডিং ৰোলো লৈছিলে তেওঁৰ নামটো হৈছে অপশ্যন চি কমল হাছান 2013 এই চিনেমা হয় ইয়াৰ পিছৰটো হৈছে 27 নম্বৰটো দ্য ফাৰ্ষ্ট পাৰ্চন টু ছেট ফুট on the moon on July 20, 1969 and who died on August 25, 2012 was জোনবাইত প্ৰথম খোজ দিয়া ব্যক্তিগৰাকীৰ নাম আপোনালোকে নিশ্চয় জানে সেইটো আৰু সকলোৰে পৰিচিত নীল আৰ্মষ্ট্ৰং কিন্তু ইয়াতে বাকীখিনি তথ্য আপোনালোকে মনত ৰাখক কেতিয়াবা প্ৰশ্নটো এনেকৈ আহিব পাৰে জোনবাইত যে নীল আৰ্মষ্ট্ৰঙে খোজ দিছিলে এই তাৰিখটো কি আছিলে 20 জুলাই 1969 চন আৰু তেওঁৰ মৃত্যু হোৱাটো যথেষ্ট ইম্পৰ্টেণ্ট কেতিয়া মৃত্যু হৈছিলে আগষ্ট 25 2012ত ইয়াৰ পিছতো চাব 28 নম্বৰটো দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু ট্ৰেভেল ইন স্পেচ ৱাজ প্ৰথমগৰাকী ভাৰতীয় যিয়ে মহাকাশত খোজ দিছিলে মহাকাশলৈ গৈছিলে বুলি ক'ব পাৰোঁ তেওঁ হৈছে ৰাকেশ শৰ্মা যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো 29 নম্বৰটো হৈছে সুনিতা উইলিয়ামছ স্পেণ্ড ডেজ ইন স্পেচ সুনিতা উইলিয়ামছ আমাৰ ভাৰতবৰ্ষৰ
এগৰাকী মহিলা যিয়ে মহাকাশত বহু দিন কটাইছিলে বিভিন্ন ৰিচাৰ্চ বা তেনেকুৱা কামত তেওঁ প্ৰায় 322 দিন কটাইছিলে মহাকাশত তো ইয়াতে 365 আছে অপশ্যনটো ওচৰা ওচৰিকৈ যোৱা হেতুকে এইটোকে টিক কৰিব লাগিব কিন্তু 322টো থাকিব প্ৰকৃততে ইয়াতে হয়তো টাইপিং মিষ্টেক হৈছিলে তেওঁলোকৰ 30 নম্বৰটো হৈছে ৱৰ্ল্ড হেৰিটেজ কমিটি ডিক্লেয়াৰ্ড হুইচ নেচাৰেল সাইট ইন ইণ্ডিয়া এজ দ্য ৱৰ্ল্ড হেৰিটেজ সাইট ইন জুলাই 2012 2012 চনত ৱৰ্ল্ড হেৰিটেজ যিটো কমিটি আছে সেই কমিটিটোৱে আমাৰ ভাৰতবৰ্ষৰ এখন ঠাইক 2012 জুলাই মাহত কিন্তু ৱৰ্ল্ড হেৰিটেজ সাইট হিচাপে ঘোষণা কৰিছিলে সেই ঠাইখন আছিলে অপশ্যন নম্বৰ চি ৱেষ্টাৰ্ণ ঘাট বছৰে বছৰে বিভিন্ন ধৰণৰ তেনেকুৱা ঠাই ৱৰ্ল্ড হেৰিটেজ সাইট অৰ্থাৎ বিশ্বৰ ঐতিহ্যপূৰ্ণ স্থান হিচাপে চিহ্নিত কৰা হয় তাৰে ভিতৰত 2012 যিটো চিহ্নিত কৰা হৈছিলে সেইটো হৈছে ৱেষ্টাৰ্ণ ঘাট ইয়াৰ পিছতো বহুতো চিহ্নিত কৰিছে সেইবোৰ কাৰেণ্ট এফেয়াৰৰ প্ৰশ্নত পৰিব আপোনালোকে কাৰেণ্ট এফেয়াৰ সেশনবোৰ চাব 31 নম্বৰটো হৈছে Finacle is banking solution software which was awarded core banking technology provider for the year award in July 2012 Finacle is from which software company এই Finacle-টো কি কেতিয়াবা এনেকুৱা প্ৰশ্ন হ'ব পাৰে Finacle-টো এটি কি বেংকিং সলিউশনৰ সফটওয়্যাৰ হয় যিটোৱে 2012 চনত জুলাই 2012 এটা পুৰস্কাৰ পাইছে কোৰ বেংকিং টেকনলজিৰ ফালৰ পৰা বা তেনেকুৱা ধৰণৰ এটা পুৰস্কাৰ পাইছিল এইটো কোনটো সফটওয়্যাৰ কোম্পানীয়ে প্ৰভাইড কৰে তো এইটো ইনফোসিসৰ দ্বাৰা প্ৰভাইড কৰা এটি সফটওয়্যাৰ হয় 32 নম্বৰটো চাব ইন হুইচ সিটি ওয়াজ ওসামা বিন লাডেন কিল্ড ইন মে 2011 ওসামা বিন লাডেনৰ কথানো নাজানে কোনে কেতিয়া তেওঁক মাৰা হৈছিলে 2011 চনৰ মে মাহত কোনখন চহৰত মাৰা হৈছিলে বাৰু সেই চহৰখন হৈছে ইছলামাবাদ পাকিস্তানৰ ইছলামাবাদত তেওঁক মাৰিছিলে এইবাৰ প্ৰশ্নটো হৈছে নেম দ্য ফেয়াৰ অফ ৰাজস্থান ডেট ইজ ফেমাছ ফৰ ইটছ কেমেল ট্ৰেডিং ইভেণ্ট কেমেল ট্ৰেডিং ইভেণ্ট কোৱা হৈছে তো য'ত উটৰ বেহা বেপাৰ কৰা হয় ৰাজস্থানৰ এটি ফেষ্টিভেলেই হয় সেইখন বা ফেষ্টিভেল বা ফেয়াৰ বুলি কোৱা হৈছে এই ফেয়াৰখনৰ নাম হৈছে পুষ্কাৰ মেলা 34 নম্বৰটো হৈছে দ্য ফেমাছ অক্ষৰধাম টেম্পল ইজ চিটুৱেটেড ইন দ্য চিটি অফ অক্ষৰধাম নামৰ যিটো টেম্পল আছে সেইটো কোনখন চহৰত আছে গান্ধীনগৰত আছে অপশ্যন বিটো ইয়াৰ শুদ্ধ উত্তৰ 35 নম্বৰটো হৈছে মিছেছ আং সাং চুকি ডেমক্ৰেসি আইকন হেজ বিন ৰিলিজড ফ্ৰম 20 years of home arrest in তো এই আং সাং চুকিৰ নাম নিশ্চয় শুনিছে ম্যানমাৰৰ বৰ্তমান ষ্টেট কাউন্সিলৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ম্যানমাৰ 36 নম্বৰটো হৈছে দ্য ৰিচেণ্ট কন্ট্ৰভাৰ্সি বিটুইন ইণ্ডিয়া এণ্ড চাইনা ইজ ৰিলেটেড টু ৰিচেণ্ট কন্ট্ৰভাৰ্সি বুলি কওঁতে 2013 চনৰ এইটো কাৰেণ্ট এফেয়াৰ নিউজ হয় 2014 হোৱা এক্সামৰ পেপাৰ আছিলে এখন গুৱাহাটী হাইকোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ তো সেই সময়ৰ নিউজৰ মতে যিটো কন্ট্ৰভাৰ্সি আছিলে তো সেইটো হ'ব অপশ্যন ডি মিডল ইষ্ট ৰিজনৰ কাৰণে তো মেইনলি আপোনালোকে জানে অৰুণাচলৰ সীমান্তৰ সেইখিনিৰ কাৰণে যথেষ্ট বিবাদ চলি থাকে ভাৰত আৰু চীনৰ মাজত আমাৰ লগত তেওঁলোকে বিবাদ কৰি থাকে তো ইয়াৰ পিছৰটো লৈ আহিছোঁ ইন হুইচ অফ দ্য ফলোইং ষ্টেটছ দ্য লেজিছলেটিভ কাউন্সিল হেজ বিন ডিছপেন্সড উইথ তো ইয়াতে চাব আমাৰ ৰাজ্যবিলাকত কি থাকে লেজিছলেটিভ এছেম্বলি আৰু লেজিছলেটিভ কাউন্সিল থাকে কিন্তু কেইখনমান সকলোবোৰ ৰাজ্যতে নাথাকে লেজিছলেটিভ কাউন্সিল মাথো 6খন ৰাজ্যত আছে তো তাৰে এখন হৈছে উত্তৰ প্ৰদেশত লেজিছলেটিভ কাউন্সিল আছিলে তো সেই সময়ৰ মতে এতিয়া অকণমান বেছি কৰা হৈছে সেইটো নেক্সট মই আপোনালোকক জনাম দ্য ৰিচেণ্ট টুনিচিয়ান ৰিভলিউশ্যন ইজ নন এজ টুনিচিয়ান ৰিভলিউশ্যনটোক কি নামেৰে জনা যায় সেই সময়ৰ হৈছিলে 2013 চনৰ নিউজ আছিলে এইটো তো সেইটো অপশ্যন বিটো শুদ্ধ উত্তৰ জেছমিন ৰিভলিউশ্যন বুলি কোৱা হয় এইটো 39 নম্বৰটো হৈছে মোলাৰ মানস দ্য ফিল্ম টু উইন দ্য গোল্ডেন পিকক at the 41st International Film Festival of India was based on the life of which legendary 19th century folk singer and spiritual leader. এই যিখন চিনেমা মোলাৰ মানুষ এইখনে গোল্ডেন পিকক এৱাৰ্ড পাইছিলে 41 নম্বৰ যিটো ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল আছিলে এইখন কোনগৰাকী ফক ছিংগাৰ তথা স্পিৰিচুৱেল লিডাৰৰ জীৱনৰ ওপৰত ভিত্তি কৰি নিৰ্মাণ কৰা চিনেমা আছিলে তো সেইটো হৈছে অপশ্যন ডি লালান ফকিৰ আৰু আজিৰ 40 নম্বৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলোইং ৰিপৰ্ট ব্ৰট আউট দ্য 2G স্পেক্ট্ৰাম স্কেম 2G স্কেম আপোনালোকে নিশ্চয় শুনিছে যদি কাৰেণ্ট এফেয়াৰৰ লগত জড়িত হৈ থাকে তো এইটো কোনে লৈ আহিছে এইটো ব্ৰট আউট কৰিছে তো 2G
স্পেক্ট্ৰাম স্কেমৰ হেৰিৰ লগত জড়িত হৈ আছে CBI ৰিপৰ্ট। তো বন্ধু বান্ধৱীসকল আজিৰ ছেশ্যনটোত এইকেইটা প্ৰশ্নৰ উত্তৰে মই আপোনালোকলৈ আগবঢ়ালোঁ। বাকী যি 60টা প্ৰশ্ন ৰৈছে সেইবোৰো মই আপোনালোকলৈ আগবঢ়াম। আপোনালোকে ৰেগুলাৰ এই ছেশ্যনটো চাই থাকিব, য'ত পূৰ্বৰ প্ৰশ্নকাকতৰ সমাধানবোৰ মই আগবঢ়াওঁ। আৰু অন্য এক্সামৰ কাৰণেও যথেষ্ট ইম্পৰ্টেণ্ট APTCL, DC অফিচ, SSC, APSC, হাইকোৰ্ট বা অসম পুলিচ সকলো এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট। তাৰোপৰি অন্য যিবোৰ এক্সাম আছে সেইবোৰতো এনেকুৱা ধৰণৰ প্ৰশ্ন আহে, কাৰণ ষ্টেটিক জিকেৰ যিবোৰ প্ৰশ্ন সেইবোৰ প্ৰায় ৰিপিট হৈ থাকে, আৰু ইয়াতে যিবোৰ ইম্পৰ্টেণ্ট পাৰ্চনেলিটিৰ কথা কোৱা হৈছে সেইবোৰো যথেষ্ট ইম্পৰ্টেণ্ট। ছেশ্যনটো নিশ্চয় লাইক কৰিব, আৰু যদি কিবা ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন আপুনি অনুভৱ কৰিছে এই ছেশ্যনটো বনাওঁতে, তেনেহ'লে সেইটো জনাব কমেণ্ট কৰি, আৰু ভিডিঅ'টো পাৰিলে আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। ধন্যবাদ।